কোৱা দুনুফুৰি নিমখ এয়া দৰাই এনেদৰে কাটি লৈছোঁ। হে গাইজ, কি খবৰ? ভালনে সকলোৰে? আৰু সকলোকে গণতন্ত্ৰ দিৱসৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিছোঁ। সকলোৰে দিনটো শুভ হওক তাৰে কামনা কৰিলোঁ। আৰু আজিৰ ব্লগটো আৰম্ভণি কৰিছোঁ। আজিৰ ব্লগটোত বৰ বেছি একো নহ'ব, কিন্তু ঘৰলৈ আলহী আহিব, অকণমান দেখাবলৈ চেষ্টা কৰিম। লগতে মোৰ শাহুমাই মানে কেঁচা জলকীয়াৰ এটা খুব ধুনীয়া আচাৰ টাইপ বনাইছিলে, মই অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ, সেইটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ট্ৰাই কৰিব পাৰে, যদি ঘৰত কেতিয়াবা জলকীয়া বহুত বেছিকৈ আনি থোৱা গ'ল কিবা সকাম নিকামত, কিন্তু পিছত ৰৈ গৈছে, আপুনি সেইবোৰ কামত ব্যৱহাৰ কৰি খাই চাব পাৰে, বহুত ভাল লাগে। আমি খাই চালোঁ, সেইকাৰণে ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ৰেচিপিটো, আপোনালোকেও ট্ৰাই কৰিব পাৰিব। ব'লক তেন্তে ব্লগটো আৰম্ভ কৰোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনেকুৱা লাগিল। এয়া হৈছে কেঁচা জলকীয়া, একদম মিহিমিহিকৈ মিক্সিত কাটি লোৱা হৈছে, মন কৰিব গুড়া নহয়, কাটি লোৱা হৈছে। আৰু ইয়াত প্ৰয়োজন অনুসৰি নেমু চেপি দিছে, অকণমান টেঙা হোৱাকৈ, সেইটো আপুনি নিজৰ জোখমতে লৈ ল'ব। ইয়াতে দিছে হালধি, আৰু কি দিব, জিৰা। কেঁচা জলকীয়া যেতিয়া বেছিকৈ অনা হয় ৰৈ গ'লে এনেকুৱা কৰি থৈ চাবচোন। এইটো কি দিলে, ধনিয়া। ৰংটো ভাল হ'বৰ কাৰণে অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ দিয়া হৈছে আৰু মিঠাতেল। আচলতে এইখিনি বৰ আচাৰ বুলি কিবা বুলি নহয়, জলকীয়াটো পেলনি নাযাবৰ কাৰণে এনেকে থৈ দিয়া হৈছে। সোৱাদ অনুসৰি নিমখ, তেলটো পিছত আৰু দি দিম। এতিয়া এইখিনি ভালকৈ মিলাই লৈ অকণমান ৰ'দত দিব লাগিব। এয়া আৰু অলপ তেল দিলে, আৰু তেলখিনি দিয়াৰ পিছত এনেদৰে বয়ামত ভৰাই ৰ'দত দি থৈছে। আমিতো এদিন ৰ'দত দিয়াৰ পিছতে খাবলৈ আৰম্ভ কৰিয়ে দিলোঁ, খাবলৈ বিৰাট ভাল হৈছিল। আৰু আপোনালোকেও ট্ৰাই কৰিব পাৰে। এইবোৰ হৈছে গাজৰ আৰু জলফাইৰ আচাৰ, লগতে ভোট জলকীয়া, সেইবোৰ পিছে পৰাই দেখাম। আৰু মই বনাইছিলোঁ বগৰীৰ চাটনি। এইখিনি গুটি আঁতৰাই বগৰী এনেদৰে কাটি লৈছিলোঁ, অলপ ধনিয়া পাত, অকণমান চেনি, সোৱাদ অনুসৰি নিমখ আৰু জলকীয়া দি মিক্সিত ভালকৈ পিচি লৈছোঁ। আগতে আমি ঢেঁকীত খুন্দি খাইছিলোঁ, এতিয়া যিহেতুকে ঢেঁকী নাই এনেদৰেই খাইছোঁ। ভাতৰ লগতো খাব পাৰে বা ৰ'দত বহি এনেও খাব পাৰে। এয়া হৈ গ'ল, অকণমান মিঠাতেল দি ল'ম। আপোনালোকে কোনে কোনে খাইছে জনাবচোন কমেণ্ট কৰি, আৰু যিসকলে নাই খোৱা এবাৰ খাই চাব, সঁচাকৈ বৰ ভাল লাগে। আজি ঘৰত আছে আলহী, মামাহঁতৰ ফেমিলিটো ভাত খাবলৈ মাতিছিলে আৰু তেওঁলোক আহিছে। চবকে দেখাব নোৱাৰিম চাগে, কিন্তু ভণ্টিজনী আছে, এজনী নহয় দুজনী আছে, এজনীক মই আগতে দেখাইছোঁ কিন্তু এজনীক দেখুওৱা নাই, তাইৰ লগত চিনাকি কৰি দিওঁ। আৰু ব্লগ বনাবলৈ কিন্তু মোক সিহঁতিয়ে জোৰ দিছে দেই, সেইকাৰণে আছে আৰু হাঁহি আছে, দেখাইছোঁ। এয়া এয়া হৈছে চিংকি। হাই, কোৱা, মোৰ ভিডিঅ' চাই কেনেকুৱা লাগে? মোৰ ভিডিঅ' চাই ভাল লাগে, বহুত দিনৰ পৰাই চাই আছোঁ আৰু বহুত দিনৰ পৰা চিনাকি আমাৰ, কিন্তু লগ পোৱা নাছিলোঁ, এতিয়া লগ পাই খুব ভাল লাগিছে আৰু মোৰ হিচাপে পাই খুব ভাল লাগিছে। ছোৱালীজনীয়ে ভয় খাই আছে, ফ্ৰী হয় আৰু মাতিছোঁ কেইদিনমান থকাকৈ, কিন্তু মেচৰিয়ে টাইম মিলাব পৰা নাই, এতিয়াও আহিব লাহেকৈ। এইপিনে আছে তৃষ্ণা, সৰু মামাৰ ছোৱালী, এওঁ মাজু মামাৰ ছোৱালী হয়। তৃষ্ণা কিবা এটা কোৱা, হাই হেল্ল'। হাই, আকৌ লগ পাম বাৰু, আকৌ দেখাবলৈ চেষ্টা কৰিম, কিন্তু বাকীসকলক দেখাব নোৱাৰিম চাগে, কাৰণ ডাঙৰ মানুহ ন। আৰু কি হ'ব চাই থাককচোন ভিডিঅ'টো। পাৰি পাৰি, মোক ব্লগ বনাবলৈ কৈছে চিংকিয়ে। চিংকিয়ে তুমি কোৱা কিবা এটা। এয়া মাংস, মিক্স ভেজ, দাইল আৰু জলকীয়া, আৰু আনফালে খোৱা আৰম্ভ কৰিয়ে দিছে। এয়া হৈছে অনুপম, সৰু বুলি কওঁ আমি, ৰূপম, পংকজ, আনফালে দাদা, সৰু মামীয়ে বিলাই আছে একদম। কিবা এটা কৈ দে সৰুৱে, খানা কেনেকুৱা হৈছে? এয়া হৈছে মামা, তেওঁলোকে আগেয়ে খালে আৰু এতিয়া আমি খাবলৈ বহিছোঁ। এয়া চিংকি, পিছফালৰ পৰা তৃষ্ণা, মাজুমামী,
আৰু এখেতকতো চিনিয়ে পায়, মই আছোঁ লগত মা আৰু সৰু মামী টিকলি। আজিও কিন্তু ভিডিঅ' কৰিছে পংকজে দেই, থেংক ইউ পংকজ। আৰু এতিয়া খাই লওঁ, খোৱা বোৱা হৈ গ'ল, যিহেতুকে ঠাণ্ডাটো বৰ বেছি সেয়েহে অকণমান ৰ'দত বহি গপ চপ কৰিছোঁ, লগতে আপোনালোককো দেখাইছোঁ। চিংকি ৰাণী, এইয়া মিষ্টাৰ অনুপম, কিবা এটা কৈ দিয়া, অকল হাই ক'লে নহ'ব, কিবা এটা গান এটা গাই দিয়া। হেৰি, খানা কেনেকুৱা হ'ল আজি খাবলৈ? অকল মজাটোতে হ'লে হ'ব নেকি আৰু ন, মাংস কেই নম্বৰ দিবা আৰু মাছত কেই নম্বৰ দিবা, চবতকৈ জমনি কথাটো হৈছে 10 দিবা। বাপৰে, চবতকৈ জমনি কথাটো পেহীয়ে খাৰ বনাইছিলে মাছৰ, তিয়ঁহ দিবলৈ পাহৰিলে। আৰু মামী, এয়া সৰু মামী হয় দেই, কিবা এটা কৈ দিয়ক। বিৰাট ৰখ পাইছে মামীয়ে। আপুনি কেই নম্বৰ দিব মাংসত? 5। নেক্সট টাইম বনাই নোখোৱাই আৰু। আৰু এয়া টিকলি বগী ছোৱালীজনী, কি আছিলে নামটো? হে গাইজ, আলহী গ'ল আৰু মই ভাবিলোঁ যে এতিয়া আপোনালোকৰ লগত অলপ কথা পাতোঁ। আজি খুব ভাল লাগিলে, তেওঁলোকৰ লগত দিনটোৰ ভালেখিনি সময় পাৰ কৰিলোঁ আৰু নতুন ঠাই, নতুন চিনাকি, বহুদিনৰ পৰাই কথা পাতি আছিলোঁ বাৰু বহুকেইজনৰ লগত, কিন্তু এতিয়া লগ পাই খুব ভাল লাগিছে। বিয়াত লগ পাইছিলোঁ যদিও তেতিয়া বহুত বেছিকৈ কথা পাতিব পৰা নাছিলোঁ, এতিয়া লগ পাই ভাল লাগিছে বহুত। আৰু তেওঁলোকৰ লগতে আমি চাহ পানী খালোঁ, তেওঁলোক গ'ল, এতিয়া আপোনালোকৰ লগত কেইটামান কথা পাতোঁ। আৰু তাৰ আগতে মই আমাৰ ৰুমটো দেখাই লওঁ, কাৰণ মোক যোৱাটো ব্লগত বহুতেই কমেণ্ট কৰিছিলে যে বা আপুনি ৰুমটো দেখাবচোন, খুব ধুনীয়াকৈ সজাব পৰা নাই কাৰণ আহিছোঁহে আৰু কেইদিনো হৈছে, যি কিবিধ বস্তু আছে সেইখিনি ৰাখিবলৈ চেষ্টা কৰিছোঁ কিবাকৈ। আৰু তাৰ আগতে কওঁ, যিসকলৰ চাবলৈ ইচ্ছা নাই তেওঁলোকে প্লিজ ব'ৰ নহ'ব, আৰু যিসকলে চাম বুলি ভাবিছিলে তেওঁলোকে এটা লাইক কৰি দিব আৰু বোলক তেনেহ'লে চাই লওঁ। আৰু ৰুমটো কেনেকুৱা লাগিছে জনাব। এয়া ষ্টেণ্ডটোৰ এটা পাৰ্ট খুলি পৰিছে, পিছত আকৌ ভালকৈ লগাই ল'ম বাৰু। এইখন হৈছে দৰ্জা আৰু এইখিনিদি সোমাই আহি এয়া ইয়াতে মই এই ট্ৰাংকটো ৰাখিছোঁ, এইটো মই লৈ আহিছিলোঁ লগত কাপোৰ কানিবোৰ ভৰাই। আৰু এইখন হৈছে আমাৰ বিচনা, এইখন যেনে তেনে ৰাখিছোঁ, বহুত বেছিকৈ সজাব পৰা নাই। আৰু ইফালে আলনাডাল ৰাখিছোঁ, এইটো এয়াৰ কুলাৰ, এইটো ইহঁতৰে হয় বাৰু আগৰে, ইয়াতে থোৱা হৈ আছে। আৰু এইটো মোৰ ৱাৰ্ড্ৰবটো আৰু এইখন ড্ৰেছিং। ইমানেই, বেক কেমেৰা কৰি দেখাই দিছোঁ বাৰু ভালকৈ। বৰ বেছি ধুনীয়া কৰি ৰাখিব পৰা নাই, কাপোৰ চাপোৰ খেলিমেলি হৈ আছে, ইগনোৰ কৰিব সেইখিনি। আৰু এইজনী হৈছোঁ মই, দেখিছেনে? এতিয়া মূল কথালৈ যাওঁ। প্ৰথম কথা হ'ল, মোৰ চেনেলত মই ৰেচিপি ভিডিঅ' দিওঁ আপোনালোকে জানে, কিন্তু বিয়াৰ ডেট ঠিক হোৱাৰ পিছৰে পৰা মই ভিডিঅ'বোৰ খুব ধুনীয়াকৈ আগৰ ধৰণেৰে দি থাকিব পৰা নাই, অলপ খেলিমেলি হৈ আছে। আশা কৰোঁ আপোনালোকে সেই কথাটো বুজিব আৰু খুব সোনকালে মই সেইখিনি আগৰ ধৰণেৰে কৰিবলৈ চেষ্টা কৰি আছোঁ, কিন্তু হোৱাগৈ নাই, আৰু কিছুদিন মোৰ প্ৰয়োজন হ'ব। আশা কৰোঁ আপোনালোকে যাতে মোৰ এনেধৰণৰ খেলিমেলিখিনি, ভিডিঅ' দিয়াৰ যিটো খেলিমেলি হৈ আছে সেইটো কাৰণে বেয়া নাপায়। খুব সোনকালে গোটেইখিনি আগৰ ধৰণেৰে কৰিবলৈ চেষ্টা কৰি আছোঁ, আশা কৰোঁ অতি সোনকালে হৈ যাব, কাৰণ বিয়াৰ ডেট ঠিক হোৱাৰ পিছতে মই বহুত বেছিকৈ ব্যস্ত হৈ পৰিছিলোঁ সেইবোৰ কামত। আৰু এতিয়াতো এখন নতুন ঘৰ হয়, অলপ সময় লাগিব মোৰ, আপোনালোকে যাতে সেইখিনি বুজি পায় আৰু যাতে মই এনেধৰণে দি থকা ভিডিঅ'বোৰৰ কাৰণে বেয়া নাপায়। মোৰ আগৰ ব্লগকেইটাত মই যথেষ্ট সঁহাৰি পাইছোঁ আপোনালোকৰ পৰা, সেইটো কাৰণে ভালেই লাগিছে। আৰু খুব সোনকালে মই আগৰ ধৰণেৰে ৰেচিপি ভিডিঅ', ছানডে ব্লগ আৰু ছানডে লাইভ আহিবলৈ চেষ্টা কৰিম, এতিয়া অকণমান খেলিমেলি হৈ থাকিব। আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব। ঠিক আছে, তেনেহ'লে আজিৰ এই ব্লগটো মই ইমানতে সামৰণি মাৰিছোঁ। আশা কৰোঁ যদি ভাল লাগিল লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব যদিহে আপুনি মোৰ চেনেলত নতুন হয়।
কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকে। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ তেন্তে, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, গুড নাইট।